लास्ट मडल आर सी 390 डिव 390 2020 मडल है तो अपना चाहिए बी एस सिक्स अपना कमेन्ट सेक्शन खूब गाली पारे दाम बेसि दाम अमुक तमुक उलक्षे बहुत धमाका अफार चल गए बहुत सूदी थे आर फाइव एम आसे ना ना तो आर फाइव एम आसे चाहिए थ्री बहुत विचार ब्लैक तो ब्लैक कलर भि थ्री एन आए गान मेटल ग्रे क्लासिक 350 आर एस बहुत विचार थे एन कि चलिए ओके गाइस तो इतना पाल जोरहट केन्दुगुरी और इतना मैं बहुत कमेन्ट सेक्शन भरी दी जो एड्रेस तो कौक एड्रेस तो कौक डीलार एड्रेस तो कौक एड्रेस तो कबसून अरे भाई जो भल्के भिडिओ चुना ना भिडिओ धुनिया के देखा थके एक्सुअलि एकदम रास्ता लेकिन देखा थके और कौन जगत आसे मैं भल्के सब कह थे और डेसक्रिप्शन आप चेक कर डेसक्रिप्शन चाले भल्के गम पा तो अपना डेसक्रिप्शन नाचा भल्के चेक नक भल्के भिडिओ नाचा कौन गम पा एड्रेस तो ये गाइस भल्के एड्रेस तो अपना कहो तो डीलार तो एड्रेस इफे तो केन्दुगुरी बैपास ऊल्स चौक इफे केन्दुगुरी बैपास केन्दुगुरी बैपास पार कर इफाले राइट साइडे यू तो इतना मैं आगे आई इतना नतुन कलेक्शन किसान आई है तो सीखी देखने आज मैं आने ये हल डीलार तो सब लिखा एस एन एस मोटर्स बाकी सब डिटेल्स थकबे चाले हल ओके तो पाई आम एस एन एस मोटर्स अपने चाह पे और इतना किसान पूजा उपलक्षे बहुत धमाका अफार चल गाइस तो धमाका अफारों कारण अपने भिडिओ भल्स तैयार गम पा धमाका अफार की आस और भिडिओ स्टार्ट कर आगे अपना कथ कहूँ भिडिओ मोर बनाले मैं न आपल कमेन्ट सेक्शन खूब गाली पारे प्राइस तो लै जाए दाम बेसि दाम अमुक तमुक सबरे मैं बेलेग बेलेग ओपिनियन तो सीकार आज मैं कि भाई आज मैं एक दाम साम एक नक अपना जास्ट कलेक्शन तो सौ और जार जार दाम जान मन आस डेसक्रिप्शन नम्बर दी आए और स्क्रीन नम्बर आई है अपना बैक मडल तो कर पे कलर तो कबे निजे कह दी और सब डिटेल्स एलोपा आप गम पा आज जास्ट भिडिओ कलेक्शन देखा एस एन एस मोटर्स अपना इन बैक इंजिनों पर गेरेन्टी लय गए इतना इंजिन गेरेन्टी अपने पा और अपना जी प्राइस इतना है प्राइसखिन मैंने ट्रेन्सफार लगत इनक्लूड कर बैक इस्ट लो जा बी इन्सुरेन्स कर पल्यूशन कर और ट्रांसफार कर दायित्व सब और तीन भर गोटेखि कागज पाति हो जाए अपना प्राइस तो क्या है दिलीप दा आमार लगत तो दिलीप दाए देखा इतना कौनख कलेक्शन कौन आरम्भ कर एकदम शेषर पर आरम्भ करूँ शेष दीसूँ पालसार कलेक्शन ये तो पालसार कि सर 150 आए 125 cc आए अच्छा पालसार एन एस 160 आए 150 150 150 न 150 तो 150 कलेक्शन आए BS4 एक्सपाल्स 200T मडल है गाइस आको एफाले यामाहा एफजे कलेक्शन तीन बर्तमान भार्सन 2 मडल आए भार्सन 2 मडल एन टूम डिक्स है अच्छा बाकी दो नर्मेल एन 2016 बाकी 18 2018 एन 2018 कलेक्शन ये न तो किलोमीटर किमान चला आसे अलग देखा पाइम ना सब एन चलि 25,000 किलोमीटर एन 39,000 किलोमीटर चलि और एन अलग दूर से देखा बहुत और बाकी अपना पालसारों देखा दीस एन हम 23,000 किलोमीटर चलि गाइस एन 45,000 किलोमीटर एन गाय चलि 45,000 किलोमीटर तो हिसाब से डिसाइड कर कन्टेक्ट कर प्राइस जानव हमें जो आप पसंद है तो चाय लग सब इनके पार्ट पार्टक देखा दिग्दार हो जाए और एन ABS आए न और एन उथ ABS और गाइस इतना आँ डोमिनार कलेक्शन अपना 250 एन 2022 एन 2021 डिसेम्बर डोमिनार कि देखा दीस इतना एक चलि 18,000 किलोमीटर तो इतना अपना भल्के धर पाई ना नजानू कि 18,000 किलोमीटर चलि और एन कि BS6 2022 तो गाइस कमेंट कर टूरींग बेस्ट बैक है डोमिनार 400 और इफाले डोमिनार 250 कारबा जदि अलग बजेट कम डोमिनार 250 लब बाइक एटा एखन कोन मडेल 2021 डिसेम्बर BS6 तो एखनो किमान चले आसे आपन देखाय दिसु एखन गाइस 12,000 किलोमीटर चलिसे 12,000 किलोमीटर चलिसे डोमिनार 250 BS6 12,000 किलोमीटर चलिसे तो एखन कारबा जदि अलग माइलेज तो ভাল লাগে তেতিয়া এখন লব পারে ইনে দুইখন টুরিংৰ কাৰণে ভাল যা দুনেনে টুরিং কৰি ভাল পায় আৰু যদি অলপ পাৱাৰফুল বাইক লাগে এখন লব পায় ডোমিনার 400 যথেষ্ট বহুত পাৱাৰফুল হয় আৰু এখন গাইজ এই উইনচিলখন লগতে লাগি আহে দেই গতিকে এইটো অলপ প্লাস পইণ্ট আছে এখন আকৌ আপুনি এক্সট্ৰাকে লগাব লাগিব এতিয়া দেখাও R15 কালেকশন ইয়ামা বহুতে সুধি থাকে R15 এম আছে না আছে না তো R15 এম আছে চাই লওক তো এখন চলিছে 17,000 কিলোমিটার তো ফ্লেচাৰ লাগি আছে ফ্লেচাৰটো ডনে আছে তো এক্সেসৰিজ বহুত লগাই আছে সব এইটো একচুয়ালি যেটো জেনুইনটো হয় ন অলপ পাতলা হয় নৰ্মেলখন এখন সব এনেকুৱা মানে অলপ মজবুত এইটো এখন কিন্তু এক্সট্ৰাকে লগাই এখন দামটো পৰে সিঙ্গুল হয় আৰু তেল টাইটো লাগি আছে মানে মডিফাই হৈ আছে অলমোষ্ট গতিকে সেইখিনি খৰচ আপুনি কৰিবলৈ দৰকাৰ নাই তো চাইডত এখন ভিটি আছে এবাৰ দেখাম ভিটিখন ভিটিখনো
2021 লাগি আছে ইয়াত তো এখন 23,000 চলি আছে গাইস এখন তো আপোনালোকে চাওক এখনতো আপোনালোকে দেখিছে বিএসবি ভিটি কথাটো মই এক্সট্রা ক'বই নালাগে বহুতৰ ফেভৰিট বাইক ব্লু কালাৰ কালাৰ চালাৰ ধুনীয়া হৈছে একদম মানে একো ফেডে হোৱা নাই কালাৰ মজা হৈছে ডুৱেল চেনেল এবিএছ আছে পিছফালে এবিএছ পাব আপোনালোকে আগফালে এবিএছ পাব তো ভিটি বহুতে বিচাৰে ব্লেক তো ব্লেক কালাৰ ভিটি এখন আছে এইখন অঁ তো টায়াৰ কণ্ডিশ্যন ঠিক ঠাক হৈ আছে ধুনীয়া তাৰপাছত এখন কালাৰ ব্লেক মেট ব্লেক হয় আপোনাক দেখাই দিছোঁ তো ইয়াত এক্সাৰচাইজ লাগিছে একো বাবুল ভাইজাক ইয়াতো লাগি আছে গতিকে খৰচা অলপ কম হ'ব আপোনালোকৰ আৰু এখনো এবিএছ উইথ এবিএছ আপোনালোকে পাব আৰু এখনৰ কিলোমিটাৰ কিমান চলি আছে মই দেখাই দিছোঁ 15,000 অনলি 15,000 কিলোমিটাৰ য়ামাহা ইজিন একোৱেই নহয় বুলি ক'ব লাগিব জাষ্ট আৰম্ভ হয়হে ধুনীয়া হৈ আছে এখন আৰম্ভ ফাইভ আছে এখন ভি টু তো এইখন চাই লওক এখন ভি টু হয় এখন বাৰু অলপ আগৰ মডেল কিন্তু এতিয়া বহুত মডেল আহিলে কিন্তু তথাপি ভি টু বহুতে বিচাৰে কাৰোবাৰ যদি ভি টু ল'বলৈ মন আছে তেতিয়াহ'লে আহক ডিলাৰত কণ্টেক্ট কৰক নম্বৰ দিয়া আছে ডেছক্ৰিপশ্যনত তো এতিয়া গাইজ বাকী স্পৰ্টছ বাইক কালেকশ্যন বহুত দেখালোঁ এতিয়া দেখাওঁ আপোনালোকক স্কুটি দুখন আছে এখন চাওক হিৰো হিৰো মেষ্ট্ৰ' এইচ আছে ইয়াত এফালে আছে এণ্টৰ্ক 125 তো এণ্টৰ্ক 125 এইখনো বহুত যথেষ্ট ভাল স্কুটি তো অকণমান কণ্ডিশ্যন আপোনালোকে দেখাই দিছোঁ এইখনো ধুনীয়া হৈছে টায়াৰটো অকণমান সেই ৱৰ্ণ আপ হৈছে তো একো নাই কালাৰ চালাৰ এইখনো মজাই হৈছে হোৱাইট কালাৰ তো আপোনালোকে চাই লওক তাৰপাছত এইফালে আছে গ্লেমাৰ গ্লেমাৰ এখন এইখনো আছে চেলত চ' চাই লওক গ্লেমাৰ তো এইখন আছে স্কুটি জাক জাক স্কুটি মেষ্ট্ৰ' আছে এইফালে আছে এখন ফেচিনো আৰু এখন বাগমেন সুজুকি সুজুকি বাগমেন অলপ ভিতৰলৈ এইফালে যাবলৈ জেগাই নাই গতিকে দূৰৰপৰাই দেখাইছোঁ এইখনো বহুত ডাঙৰ স্কুটি হয় চব এইখনো অলপ আপোনাৰ চাব পাৰে আৰু যদি স্কুটি লাগে আপোনালোকৰ ইয়াত নম্বৰ আছে কণ্টেক্ট কৰক আৰু এতিয়া আহোঁ ৰয়েল এনফিল্ড বহুতৰ পচন্দৰ বাইক ৰয়েল এনফিল্ড ৰয়েল এনফিল্ড কালেকশ্যন দেখাওঁ ৰয়েল এনফিল্ড মানে আৰিৰ একেবাৰে মজা বাইক সবচে মানে ফেমাছ বাইক বুলি ক'ব লাগিব এখন হিমালয় আৰু 2022 মডেল হয় আৰু এইটো কালাৰ মাজতে ওলাইছিলে কিন্তু এইটো কালাৰ বহুতে বিচাৰি থাকে কালাৰটো নাপায় তো এইফালে চব গ্ৰীণ কালাৰ এইটো আৰ্মি গ্ৰীণ হয় আৰু এইখন চলিছে 25,000 কিলোমিটাৰ গাইছ আৰু যাৰ যাৰ যোনে যোনে অলপ এডভেঞ্চাৰ কৰিব বিচাৰে টুৰিং কৰিব বিচাৰে এখন ল'ব পাৰে মজা হৈছে অফৰডিঙৰ কাৰণে ভাল বাইক আৰু এইখন চাওক হিমালয়ান ধুনীয়া আছে কণ্ডিশ্যন মানে স্ক্ৰেচ এটা মই এতিয়ালৈকে দেখা নাই আপোনালোকে আহি ভালদৰে চাই ল'ব তো এইফালে চাওক আৰু এইফালে আছে ৰয়েল এনফিল্ড থাণ্ডাৰবাৰ্ড এখন 350 হয় ন এইখন কোন চনৰ 2018 চনৰ গাইছ 2018 চনৰ থাণ্ডাৰবাৰ্ড 350 হয় তো এতিয়া বাৰু এইটো মডেল আজিকালি থাণ্ডাৰবাৰ্ড নাপায় ন আজিকালি নাপায় তো আজিকালি এইটো মডেল নাপায় থাণ্ডাৰবাৰ্ড এতিয়া এক্সখন আহিলে 16,000 কিলোমিটাৰ চলিছে তো 16,000 কিলোমিটাৰ চলা আপোনালোকৰ ৰয়েল এনফিল্ড থাণ্ডাৰবাৰ্ড আছে আৰু লগতে এইখিনি চবতে চলি আছে আপোনাৰ পূজা অফাৰ ধামাকা অফাৰ চলিছে ডিছকাউণ্ট চলি আছে তো সেইখিনি কথা জানিবলৈ ডিছকাউণ্টৰ কথা জানিবলৈ হ'লে কণ্টেক্ট কৰক প্ৰাইচ জানিবলৈ হ'লে কণ্টেক্ট কৰক আকৌ আপোনালোকে দেখাইছোঁ এইখন বাৰু ৰয়েল এনফিল্ড নহয় এখন জাভা হয় জাভা 42 এইখনো বহুতৰ মানে ফেভৰেট বাইক বহুতে বিচাৰে এইখন চলিছে অকল 11,000 কিলোমিটাৰ আৰু এই গ'পত ওলোৱা নাই বা বেছি ব্ৰাইটনেছ কাৰণে কোন চনত 2022 আৰু এইখন হ'ল 2022 চনৰ কিলোমিটাৰ 2022 চনৰ বাইক ন তো জাভা 42 হ'ল 2022 চনৰ তো আপোনাৰ বাকী কণ্ডিশ্যনখিনি দেখালোঁ তো এক্সট্ৰা আপোনাৰ এক্সেচৰিজ এইকেইটা গাড়ীকেইটা মই দেখিছোঁ বাকী যদি আৰু কিবা আছে নাজানো টাইট মাছ লাগিছে এইখিনি এইখন ছাইডৰ এনএছখন আছে এনএছখনো দেখাই দিছোঁ এখনো হ'ল কিমান চন এখন এনএছ 2018 চনৰ BS4 45,000 কিলোমিটাৰ তো 45,000 কিলোমিটাৰ চলিছে তো এইখন কাৰোবাক যদি লাগে এইখন বাইক বা ৰয়েল এনফিল্ড যিক লাগে নম্বৰ আছে কণ্টেক্ট কৰক এতিয়া লাষ্ট বাট নট দ্য লিষ্ট KTMৰ কালেকশ্যন চাওক বহুতে গাইজ বিচাৰি থাকে KTM ডিউক 390 আৰু বজাৰ মানে ডিউক 390খন মানে পাবলৈ দিগদাৰ এইখন ডিউক 390 2020 মডেল হয় তো আপোনালোকে চাই লওক BS6 এখন অকণমান মানে মডিফাই কৰা আছে এইফালে ফ্ৰেমটো য়েল্ল' কৰা আছে এইফালে ৰিমটো য়েল্ল' কৰা আছে ৰেপ কৰা আছে অলপ বেটমেন ৰেপ এইফালে চাই লওক এখন তিনিচুকীয়া বাইক ন তিনিচুকীয়া ৰেজিষ্ট্ৰেশ্যন হয় এখন চলিছে এইটো 22,000 মই ইয়াত ইয়াৰ যিটো ফেক্টটো কৈ দিছোঁ এই মৰাণৰ কাষ্টমাৰ আছিলে কাষ্টমাৰজন মৰাণ আছিলে মৰাণত যে শিল বৰষুণ হৈছিলে মনত আছেনে ডাঙৰ যে হেৰি হৈছিলে বৰফ পৰিছিলে তেতিয়া এই মিটাৰটো ইয়াৰ অৰিজিনেল মিটাৰটো ভাগি গ'ল এই মিটাৰটো দাম বহুত গতিকে যিজন কাষ্টমাৰ আছিলে কাষ্টমাৰজনে এইটো পুৰণা 2018 চনৰ মিটাৰটো লগাই থৈছে আৰু আমিও তেনেকৈয়ে চেল কৰিব লাগিব কাৰণ এই মিটাৰটো এটা মিটাৰ বৰ্তমান 29,000 টকা গতিকে বাইকখন যদি আমি আকৌ 29,000 টকা খৰচ কৰি বিকিবলৈ যাওঁ এখন গাড়ী মানে বিকিব নোৱাৰোঁ আৰু প্ৰব্লেমটো সেইটো মানে মিটাৰটো ভাগিলে 390 যিহেতু এতিয়া আনএভেইলেবল হৈ আছে পাবলৈ নাই গতিকে আমি এখন পাই যেনে তেনে আনিলোঁ এখন আমি এটা ৰেটত এৰি দিম সেইটোৱে
তো এটা এটা রেডি তো রেট জানিবলে হলে তেওঁলোকক কন্টেক্ট কৰক নাম্বার দিয়া আছে তো এফালে এখন আছে ডিউক 250 এখন ডিউক 250 2022 চন 2022 চন তো 2022 চন ডিউক 250 গাইস এখন যথেষ্ট মানে ভালই হৈছে ধুনিয়া হৈছে তো আপোনালোকে চাই লোক যদি কাবাক লাগে ডিউক 250 তোমাৰ বিচাৰে কন্টেক্ট কৰক আৰু আছে এফালে ডিউক 200 তো ডিউক 200 খন কিমান চলিছে মই ফার্স্ট দেখাইলো 22000 কিলোমিটার চলিছে গাইস ডিউক 200 সরি এখন ডিউক 250 নহয় ডিউক 200 হয় 22000 কিলোমিটার চলিছে তো 22000 কিলোমিটার চলিছে কানে হেতু চাই লোক তো অকমান ইয়াত কি কি করা আছে এটুকে দেখাই দিছো মই ব্ল্যাক র‍্যাপ করা আছে যাতে মানে নতুন 390 খন টাইপ লাগে আপোনাৰ চাই লোক অকমান গ্রাফিক্স সার্ভিস লোগো আছে বাকি কন্ডিশন এনে পায় আৰু যাক যাক কেটিএম ডিউক 200 লাগে কন্টাক্ট কৰিব পাৰে তো ইয়াতো আছে এভেইলেবল বক্স তো গোল্ডেন করা আছে গোল্ডেন র‍্যাপ এখানে কিছু মানে এক্সট্রা কৰি থৈ যাব তো এটো ওকে জাস্ট এতিয়া মানে পাইছেই এখন ক্লাসিক 350 রয়্যাল এনফিল্ড এখন কিমান চলিছে 29000 চলিছে গান মেটেল গ্রে তো যাক যাক লাগে কন্টেক্ট করক এখনো ধুনিয়া হয়েছে গাড়ি বুলেট নহয় ক্লাসিক 350 তো গাইস 2019 লাস্ট মডেল আরসি 390 বহুতে বিচাৰি থাকে তো ইয়াতো আরসি 390 এভেলেবল পাই যাব অন কন্ডিশন মানে গাড়িখনৰ আপোনার অলপমান ফাইনান্স দিবলৈ বাকি আছে মালিকে গোটেই ফাইনান্স ক্লিয়ার কৰি দিব এইদিনতে আৰু তো গাইজ এইখনো সেলত আছে কিন্তু এখন যদি আপোনালোকে এতিয়াই বিচাৰে এতিয়াই নাপাব পাৰে যদি আপোনালোকে ভিডিওটো অলপ লেটকে চাইছে হয়তো তেতিয়ালৈকে এইখিনি কাম হৈ যাব ইনষ্টলমেণ্ট দুটা দিবলৈ আছে যেতিয়া ইনষ্টলমেণ্ট ক্লিয়াৰ হৈ যাব তেতিয়া আপোনালোকে এওঁলোকেও গতিকে সেইখিনিতো আপোনালোকে লুকুৱাই নথয় বাৰু তো খোলা খুলি কৰি দিছে চব এইটোৱে হ'ব লাগে যি আছে অনেষ্ট হ'ব লাগে হয় নাই আপুনি চিন্তা কৰিব নালাগে সকলো আমি তিনিমাহতো ইঞ্জিনৰ চবৰে প্ৰত্যেকখন বাইকৰ ইঞ্জিনৰ গেৰাণ্টি লওঁ তিনিমাহ গেৰাণ্টি ল'ব কোনো ধৰি লওক তিনিমাহৰ গেৰাণ্টি আৰু ছেকেণ্ড হেণ্ড বাইকত কোনে লয় অঁ সেইটোৱে এখন আছে আৰ এছ আৰ এছ বহুতে বিচাৰি থাকে এইখন কিমান চলি আছে এইখন আৰ এছখন তোমাৰ চলি আছে 32000 চলি আছে গাইজ তো আর এসখন যদি আপনার লাগে আর এস এনেকা ধরনের আর সি 390 স্পোর্টস বাইক এটা কন্টেক্ট করব নম্বর দিয়া আছে তো এই নম্বর কন্টেক্ট করলে আপনাদের পাই যাব তো আর এসখন আপনাদের দেখাই দিছো কন্ডিশন তো এখন কোন সনো কইলে এখন 2019 2019 লাস্ট মানে অলমোস্ট 2020 আর এখন লাস্ট মই দেখোন আছিল ক্লাসিক 350 রেড কালার আছে রেড এন্ড ব্ল্যাক ডুয়েল টোন তো বহুতে বিচাৰে তো এখনো আছে এভেলেবল ক্লাসিক 350 যেটা রিবর্ন ভার্সন হয় সেটা হয় যত মানে ভাইব্রেশন বহুত কম এখন মানে একচুয়ালি ভাল হয় আগতকে ইঞ্জিনটো বদলাইছিলে তো এখন মই যেতিয়া লঞ্চ হলে রিভিউ কৰিছিলোঁ এখন বিএস সিক্স মডেল হয় এখন চাওক আমার চলিছে 12,451 কিলোমিটার ইয়াত টেলোমিটারটো পাব আগতে টেলোমিটার নাছিলে মানে সেইখিনি একদম আপডেটেড মডেল হয় তো মিটিয়র নিচিনা সুইচ গিয়ে এখানে আছে তো ইনস্টলমেন্টতো ইয়াত বাইক লব পাৰিব ফাইনেন্সৰ খালি এটা কথা আছে ইয়াত কেইটামান চাৰ্টেন লোকেশ্যনতে মানে ৰিফাইনেন্স হয় আৰু মাজুলী শিৱসাগৰ গোলাঘাট ডিমৌ এইকেইটা এৰিয়া আপোনালোকে যদি আপোনালোকৰ এইকেইটা এৰিয়াত ঘৰ তেতিয়া তালৈকে আপোনাৰ ৰিফাইনেন্স হ'ব আৰু লাষ্ট বাট নট দ্য লিষ্ট ইয়াত আপোনালোকে কৈছিলে পূজা এটা ধামাকা অফাৰ চলিছে তো মোবিল এটা ফ্ৰীকে দিমেই মোবিল এটা ফ্ৰী দিব যেতিয়া আমাৰ লাকী কুপন থাকিব লাকী কুপন লাকী কুপন এছিয়ৰ্ড গিফ্ট এছিয়ৰ্ড গিফ্ট 500 মানে কেশবেকো আহিব পাৰে স্মাৰ্ট ৱাচ এটাও আহিব পাৰে স্মাৰ্ট ৱাচ আহিব পাৰে 1000 টকা কেশবেক আহিব পাৰে 1000 টকা কেশবেক আহিব পাৰে লিটাৰ পেট্ৰল আহিব পাৰে 5 লিটাৰ পেট্ৰল আহিব পাৰে গোল্ড কইন এটা আহিব পাৰে গোল্ড কইন আহিব পাৰে সিলভাৰ গোল্ড সিলভাৰ কইন আহিব পাৰে আৰু অফাৰ ভেলিডিটি আছে মানে গোল্ড কইন যদি নেকি যদি লাকী কুপন দ অকল পূজা লাগে কেন্দুগুৰি বাইপাছ ছয়টা ডিলাৰ পৰা অলপ যদি আগলৈ আহে তেতিয়া বাইপাছটো পাবগৈ নালাগে বাইপাছ পোৱাৰ ঠিক আগতে টাউনৰ পৰা আহিলে ৰাইট চাইডে হ'ব আৰু শিৱসাগৰ চাইডে আহিলে লেফ্ট চাইডে বজাৰ কাৰণে গুৱাহাটীত ভিৰ চাওক তো ইমানে আছিলে ভিডিঅ'টো আশা করো ভিডিওটা আপনাদের চাই ভাল পালে যদি চাই ভাল পালে লাইক করবো যদি চ্যানেল নতুন তেনে সাবস্ক্রাইব করব সাবস্ক্রাইব করে কাষতে থাকা বেল আইকনটো টিপি অল করে দিব সো ধন্যবাদ বাই বাই জয় অসম নেক্সট ভিডিও লগ পাই আছো আর যেটা বাইক কিনব ন ধুনিয়াকে ভালকে ইয়াত আহিব চাব তারপর কিনব বাই বাই আর কন্টাক্ট নাম্বার কন্টাক্ট করব বাই